জুবিন আমাৰ কাৰণে জীৱন্ত ভগৱান। শংকৰদেৱৰ 120 বছৰ আহিছোঁ, মহাপুৰুষ শংকৰদেৱৰ আমি আশা কৰোঁ জুবিন গাৰ্গে 121 বছৰ জীৱন্ত তেওঁ। কাৰণ 120 বছৰ থাকিলে বৰ দিগদাৰ হ'ব খালি মানে এই 50 বছৰতে ইমান উৎপাত কৰিলোঁ আৰু 120 বছৰত কি কৰিম কোনো ঠিক নাই। চ' যেতিয়ালৈকে কাম কৰি থাকিম তেতিয়ালৈকে জীয়াই থাকিম বছ। যিদিনা কাম কৰিব নোৱাৰিম সেইদিনা মৰি যাম, খতম, বাই বাই। মন গ'লে মোৰ কাষলে আহিবা এদিন অকলে, কিদৰে শুওঁ কিদৰে খাওঁ চাই যাবা আহি নিৰলে। মই তেতিয়া গুৱাহাটীত থাকোঁতে এইটো গান লিখিছিলোঁ তেতিয়া যে গাৰ্লফ্ৰেণ্ডজনী আহক চাই যাওক যে মই কেনেকৈ আছোঁ, কেনেকৈ খাওঁ, কেনেকৈ শুওঁ। আজিকালি বাৰু এইবোৰ ছিষ্টেম নাই, আজিকালি একেলগে থাকেতো। তই একেলগে আছে নেকি বাৰু? নাই, অ'কে। অসমত চবকে উদীয়মান শিল্পী বুলিয়ে কয়, ভাগ্য ভাল মোক কোৱা নাই এতিয়া। মই এটা কথা কওঁ, মই 1992 ষ্টাৰ্ট কৰিছিলোঁ, 99 মানলৈকে মোক উদীয়মান শিল্পী বুলিয়ে ক'লে। তেতিয়া কিন্তু মই চিনেমাও কৰিলোঁ। উদীয়মান চদীয়মান নাই, শিল্পী শিল্পী আৰু বছ। তুমি যেন পপীয়া তৰা আকাশৰ বুৱতীনো, তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে বৈ, উশাহৰ গভীৰ পিয়াহত তুমি যেন জীয়া চৰাই কৈ, তুমি যেন পপীয়া তৰা আকাশৰ বুৱতীনো। তোমাতে আদি অনাদি, তোমাৰে নামৰ ৰাগিনী, ওঠৰে তৃষা সামৰি দুহাতৰ কোমল আগুৰি, পৰহিও যায় নামনি, আৱেগত বাগৰ সলনি, উশাহৰ গভীৰ পিয়াহত তোমাতে লিখা জীৱনী, তুমি যেন পপীয়া তৰা আকাশৰ বুৱতীনো। বাঢ়িয়া আহিব দিয়ানা দুচকুত হেৰাই যোৱানা, সাগৰৰ নাবিক হোৱানা জাগি উঠিব দিয়ানা, বুকুতে শিপাই যোৱানা, পথাৰৰ পলস হোৱানা, উশাহৰ গভীৰ পিয়াহত আদৰৰ
আকাশৰ বুটিনো মনতে কয় না মোৰ এৰি গুচি গলি মোক কোনোবা দূৰ পশ্চিমলৈ তেজনা বীৰ ঢালি মোক ৰঙা বুকু মোৰ যদি চাই ক'বলে বাকী দুদিনৰ পৃথিৱী আৰহী খবৰ বাকী মনতে কয় না মোৰ এৰি গুচি গলি মোক কোনোবা দূৰ পশ্চিমলৈ তেজনা বীৰ ঢালি মোক ৰৈ থমকি পুতি খোপনি হঠাৎ হেৰালে ঠিকনা নিজা বুলিবৰ আছে আজি কি এৰা পদৰীয়া ভাল পোৱা পানী ৰঙলে ৰং চঙীয়া কেনভাছ তুজে শূন্যতা উকা কাগজৰ আগপাকতো ঘূৰি পকি গৈও মোৰ গুহা হৈও মনে যাওঁ আঁতৰি মনতে কয় মোৰ এৰি গুচি গলি মোক কোনোবা দূৰ পশ্চিমলৈ তেজনা বীৰ ঢালি মোক Do you breathe? I don't breathe without you. You sleep? I don't. I don't sleep without you. My death is in you. ও শৰীৰী আৱেগনে বাউৰি পিয়া কিবা খৰা নয়নে পকুৱাখি